everyone, good evening. এতিয়া হৈছে সন্ধিয়া 5:30 আৰু মোৰ বহি থাকোঁতে হঠাতে মাশরুম খাবলৈ মন গ'ল। বহুত দিন খোৱাও নাই বাৰু। তো গতিকে এতিয়া মই বুটামনি আৰু মই মাশরুম আনিবলৈ যাওঁ। ওচৰতে পায়, বহুত দূৰ নহয়। আৰু আজি এটা নতুন ৰেচিপি এটা ট্ৰাই কৰিম। মই আগতে খাইও পোৱা নাই, বনাইও পোৱা নাই। গতিকে মই নিশ্চয় আপোনালোকক দেখুৱাম বাটাৰ গাৰ্লিক মাশরুম। তো গতিকে খাই কেনেকুৱা লাগে মই সেইটোও জনাম আৰু মই বনাই চাওঁ কেনেকুৱা হয় বা কি হয়। আৰু সকলোকে স্বাগতম জনাইছোঁ পুতলা ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। সন্ধিয়া সময় ওলাই আহিলে কিবা এটা খাব মন যায়, সেইকাৰণে আমিও ভাবিলোঁ ইয়াতে কিবা এটা খাই লওঁ। মোমোকে খাইছোঁ আৰু ঘৰলৈও লৈ যাম, সেইকাৰণে ইয়াতে অকল মোমোটোৱে খাই চাইছোঁ কেনেকুৱা হয়। প্ৰথমবাৰ খাইছোঁ আৰু মাশরুম পালোঁ আমি। মই গোল্ডেন ক্ৰাউনৰটো লৈছোঁ, আপোনালোকেও এইটোৱে ল'ব পাৰে। এইটো কোম্পানীটো ভাল হয়, খাবলৈ ভাল হয়। এতিয়া মাশরুমখিনি এনেকৈ পাতি এটাত মই বাকি লৈছোঁ। গোটেইখিনি আজি নবনাওঁ, অকণমান থৈ দিম। আৰু তেতিয়া যে কিবাকিবি খালোঁ, অলপমান ঘৰলৈও লৈ আনিছিলোঁ, গতিকে চাহ বনাম মই। এতিয়া চাহ বনোৱাৰ আগতে প্লেট এখনত সজাই লৈছোঁ। বেছি অনা নাই, চবৰে দুটা দুটা তেনেকৈ আনিছোঁ আৰু। এইটো পিঁয়াজী হয়, এফালে চিকেন পকৰা দুটা আছে, আৰু আৰু ডিম চপ আনিলোঁ নেকি। অঁ, ডিম চপ আনিছোঁ। তো ইমানেই আৰু। সবাই খাবি দে। তিনো বেলেগ আৰু আমাৰ দেই। খাই বৈ এতিয়া শুই থাকিব লাগে ন, শুই থাকিব লাগিব। আমি এতিয়া শুই থাকিব লাগিব। এতিয়া আহিলোঁ মই পাকঘৰলৈ আৰু বনাম বাটাৰ গাৰ্লিক মাশরুম। তাৰ কাৰণে মই কেৰাহীটো গৰম হোৱাত বাটাৰ দি ল'লোঁ আৰু লগতে পিঁয়াজখিনি এনেদৰে মিহিকৈ কাটি ৰাখিছিলোঁ। পিঁয়াজখিনি এতিয়া অকণমান লৰাই ল'ম। পিঁয়াজখিনি বেছিকৈ ফ্ৰাই কৰি নিদিব, মই জাষ্ট অকণমান লৰাইহে লৈছোঁ, বাটাৰৰ লগত মিক্স কৰি লৈছোঁ মানে। এতিয়া দিছোঁ মই ইয়াত সোৱাদ অনুযায়ী নিমখ। নিমখটো পিছতো ব্যৱহাৰ কৰিব পাৰে, মই পিঁয়াজখিনি সোনকালে গলি যাব বুলি আগতীয়াকৈ দিছোঁ। এতিয়া দিছোঁ মই ইয়াত কাটি ৰখা মাশরুমখিনি। মাশরুমখিনি মই অকণমান সৰুকৈ কাটি লৈছোঁ, ডাঙৰকৈ কাটিলেও কথা নাই। আৰু এইখিনি ভালদৰে মিক্স কৰি দিছোঁ পিঁয়াজখিনিৰ লগত। ইয়াত মই অকণমান জলকীয়া গুড়ি ব্যৱহাৰ কৰিছোঁ। এইটো অপশ্যনেল হয়, জলকীয়া যদি নাখায় তেতিয়াহ'লে দিব নালাগে। এতিয়া দিছোঁ মই ইয়াত কাটি ৰখা নহৰুখিনি। যদি নহৰুটো মুখত লাগিলে বেয়া পায় তেতিয়াহ'লে একদম সৰু সৰুকৈ কাটি ল'ব, পিঁয়াজৰ নিচিনাকৈ। মই পিঁয়াজখিনি যেনেকৈ কাটিছিলোঁ, আমি যিহেতু নহৰু খাওঁৱেই, কেঁচাকৈও খাব পাৰোঁ, সেইকাৰণে অকণমান ডাঙৰকৈ দিছোঁ। এতিয়া দিছোঁ মই ইয়াত 1.5 চামুচ জালুকৰ গুড়ি। জালুকখিনি দিয়াৰ পিছত মই 10 মিনিট সময় কম জুইত ফ্ৰাই কৰিম, যাতে মাশরুমখিনি সিজি যায়। আৰু 5 মিনিট হাই ফ্লেম দি আপোনালোকে ফ্ৰাই কৰিব, তেতিয়া নহৰুটো জ্বলি যায় আৰু খাবলৈ বেছি সোৱাদ হয়। মোৰ হৈ গ'ল নমাব পৰা। আৰু এয়াই আছিল আজিৰ ৰেচিপিটো, আপোনালোকক দিলোঁ, ট্ৰাই কৰিব। আৰু মাশরুমটো খাই এনেও ভালেই লাগে, যিসকলে খাই পোৱা নাই তেওঁলোকেও ট্ৰাই কৰিব। মাশরুমটো চিকেনৰ দৰেও বনাই খাব পাৰি, কেতিয়াবালে যদি বনাওঁ তেতিয়াহ'লে ৰেচিপি দিম নিশ্চয়। আৰু এতিয়া মই খাম ভাতৰ লগত, ৰুটিৰ লগতো খাব পাৰি। গুড মৰ্ণিং এভৰিওৱান।
ৰাতিপুৱাটো খাই বৈ আজৰি হৈ বুটামণি আৰু মই চিনেমাখন চাই আছোঁ আৰু আজি ৰুমটোও ঠিক কৰিব আছে মোৰ বতৰটো যিহেতু অকণমান মুকলি কৰিছে গতিকে মই এতিয়া ৰুমটো অকণমান চাফা কৰি লওঁ ৰুম চাফা কৰি থাকোঁতে দেখিলোঁ চেণ্ডেল কেইযোৰমান মানে চেণ্ডেল কেইযোৰ মই কিনিছিলোঁ আৰু দেখুৱাম বুলি মই আগৰ ভিডিঅ'টোতে ভাবিছিলোঁ কিন্তু মানে মিলাবগৈ নোৱাৰিলোঁ তো এতিয়া যিহেতু ওলাইছে চাফা কৰোঁতে বোলো দেখুৱাই দিওঁ চেণ্ডেল কেইযোৰ প্ৰথম যিযোৰ মোৰ চবতকৈ ভাল লাগিছে সেইযোৰ হৈছে এইযোৰ কিবা এটা ইউনিক লাগিছে নেক্সট এইযোৰ এনেকুৱা এইটো ডিজাইনৰ মোৰ নাই চেণ্ডেল আগৰ সেইকাৰণে মই এনেকুৱা ল'লোঁ এইটো ডিজাইনৰে আৰু বেলেগ বেলেগো আছিলে কিন্তু মোৰ এইটো বেছি ভাল লাগিলে মানে সেইকাৰণে মই এইযোৰ ল'লোঁ নেক্সট এইযোৰ এইযোৰ একেবাৰেই চিম্পল দেখাত একেবাৰেই চিম্পল কিন্তু পিন্ধিলে বহুত ধুনীয়া লাগে মই পিন্ধি দেখুৱাম বাৰু গোটেইকেইযোৰে এইযোৰ লাষ্ট এইযোৰ এইযোৰ মই এবাৰ পিন্ধিছোঁ বাৰু বহুদিনৰ মূৰত ঘৰলৈ আহিছোঁ যে ঘৰখন মানে ৰুমটো নিজৰ একেবাৰেই চিজিল কৰিব পৰা নাই তথাপিও কৰি আছোঁ এটা দুটাকৈ হৈ আছে আৰু আৰু চুলিৰো একো যত্ন লোৱা হোৱা নাই বেকা হৈ গৈছে বান্ধি ৰাখোঁতে ৰাখোঁতে কাৰণ মই চুলি খুলি ৰখা বিধৰ একেবাৰেই নহয় আগতে কৈছোঁ মই খালী চুলিখিনি বান্ধি ৰাখোঁ এনেকৈ বান্ধি ৰাখোঁ এইকাৰণে বেকা হৈ গ'ল মোৰ চুলিখিনি বাকীখিনি মোৰ হৈয়ে গৈছে প্ৰায় এতিয়া মোৰ এই চোফাখন আছে আৰু এই চোফাখন ভাবিছিলোঁ ইয়াতে কিবা ধৰক এপাকত বহিম বা তেনেকুৱা তেনেকৈ আনি লৈছিলোঁ কিন্তু সেইটোতো একেবাৰে হোৱাই নাই বাৰু অযথা কাপোৰৰ দম হৈছে কিন্তু উপায় নাই আৰু এতিয়া চাফা কৰিব লাগিব তো মই এইখিনি জলদি জলদি কৰি লওঁ এইজনী চাওকচোন এইজনী মোৰ ফেভৰেট পুতলা বুটামণিয়ে কিনি দিছিল বিয়াৰ পিছত কিন্তু স্কাৰ্টটো একেবাৰেই নাথাকে একেবাৰে খিনমিন যে সেইকাৰণে স্কাৰ্টটো খুলি খুলি আহে স্কাৰ্টটো পিন মাৰি ৰাখিব লাগিব আৰু গানো গাই ৰ'ব দেখুৱাই আছোঁ কাণত আকৌ লাইটটো জ্বলি আছে দেই দুইফালে কাণত লাইট জ্বলি আছে মোৰ তাত মানে ইমান পুতলা আছে চবতে এটা এটা পুতলা ৰাখি থোৱা আছে আৰু এইখনটো পিংক কালাৰ এইখন মোৰ মানে ভৰ্তি হৈ গৈছে থ'ব আৰু ঠাই নাই মানে আলমাৰিত ভৰাই থৈ দিছোঁ আধা বস্তু সজোৱা বস্তু কাৰণ এতিয়া আৰু আমাৰ ঘৰটো যিহেতু নতুনকৈ বনাইছে সেইকাৰণে বহুত বেছি এতিয়ালৈকে একো মানে সুবিধাৰ কামবিলাক কৰি লোৱা হোৱাই নাই লাহে লাহে কৰিবহে লাগিব গতিকে ইয়াতে এইখন কিনি লৈছিলোঁ মই সজোৱা বস্তুখিনি ৰাখিবৰ কাৰণে তো ইয়াত যিখিনি পাৰোঁ এইখিনি ৰাখি লৈ আৰু বাকী ভৰাই থৈছোঁ আৰু নহয় আৰু সৰু পোৱালি আহিলে মোৰ তাত বিৰাট ভাল পায় কাৰণ খুব পুতলা আছে যে বহুত খেলি থাকিব পাৰে আৰু খুব ভাল পায় মোৰ কামখিনি প্ৰায় হৈ গ'ল এতিয়া আৰু ৰুমটো অকণমান সাৰি দিম আৰু তাৰপিছত হৈ গ'ল আৰু আজিৰ কাৰণে সামৰিলোঁ ইয়াতে তো গতিকে ইয়াৰ পিছত ভাত খাম ভাত আজি বনাই ৰাখিছোঁ ভাত টিনু টিনু বল বাহিৰত যাওঁ বল সন্ধিয়া হ'ল নহয় শুন সন্ধিয়া হ'ল নহয় আন্ধাৰ হৈছে আ বাহিৰত যাওঁ আ বল ও নাম ও নাম উফ ৰাম হ'ল দে বল দোস্ত লাইট অফ কৰি দিলোঁ দেই বল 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 কি চি চি আছে এইফালে এইফালে চি চি আছে যদি এইফালে যা চি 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 কৰ নোলালি দেখোন দুষ্ট এতিয়া বাজিছে সন্ধিয়া ছয়টা আৰু আমি বুটামণি আৰু মই কিবা এটা খাই লওঁ খাই উঠি যাম আমি খোজকাঢ়িবলৈ খোজকঢ়াটো স্বাস্থ্যৰ কাৰণে ভাল তো গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে